오늘 하루 내일 하게 오늘 하루 내일 하게 미알바 베야 세네 조리 떠이디아무 하토테 후아 오늘 하루 내일 하게 미알바 베야 세네 조리 떠이디아무 하토테 후아 এই গীতটি মই বহুত ভাল পাওঁ আপোনালোকে যদি ভাল পায় তলত কমেণ্ট কৰি জনাবচোন আজি মই মোৰ ভিডিঅ'টো এটি গীতেৰে আৰম্ভ কৰিছোঁ অৰ্থাৎ এই গীতটিৰ লগত মোৰ ভিডিঅ'টো এটা সম্পৰ্ক আছে আহকচোন এতিয়া ভিডিঅ'টিৰ মাজলৈ যাওঁ সৃষ্টিৰ আদিৰে পৰা সৌন্দৰ্য চৰ্চাত মহিলাৰ একাধিপত্য সহজে পৰিলক্ষিত নিত্য নতুন শৈলীৰে নিজকে সজাই আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'ব খোজাটো প্ৰতিগৰাকী মহিলাৰে হয়তো গোপন অভিলাষ সেয়ে বোধহয় চুলিৰ পৰা ভৰি নামনি পৰ্যন্ত দেহৰ প্ৰায় প্ৰতিটো অংগৰ সাজসজ্জাৰে মহিলাসকলে নিজকে এক অনন্য সুন্দৰ ৰূপত তুলি ধৰি সন্তুষ্টি ল'ব খোজে অংগসজ্জাৰ বিভিন্ন সামগ্ৰীৰ লগত খাৰুৰ বৈশিষ্ট্য সুকীয়া খাৰুক ইংৰাজী বেংগলছ আৰু হিন্দীত কংগন বা চুৰি বুলি অভিহিত কৰা হয় ভাৰতীয় সভ্যতাত অতীজৰে পৰা খাৰুৰ প্ৰচলনৰ কথা জানিব পৰা যায় বৰ্তমানেও মহিলাসকলে স্ত্ৰীসুলভ কমনীয়তা আৰু লাৱণ্য শ্ৰীবৃদ্ধিৰ বাবে বিভিন্ন ডিজাইনৰ খাৰু পৰিধান কৰে মহেঞ্জোদাৰোৰ খনন কাৰ্যত আৱিষ্কাৰ হোৱা ভাৰতৰ আটাইতকৈ পুৰণি শিল্পকলা ব্ৰঞ্জৰ নৃত্যংগনা নগ্ন নাৰীৰ মূৰ্তি হাতৰ গহনাৰে সুশোভিত অৱস্থাত পোৱা গৈছিল বানভট্টৰ কাদম্বৰীতো দেৱী সৰস্বতীয়ে খাৰু পিন্ধাৰ বৰ্ণনা পোৱা যায় সোণ ৰূপ ব্ৰঞ্জ কাঁচ তাম সি জন্তুৰ খোলা হাতীৰ দাঁত পোৰামাটি প্লাষ্টিক আদি বিভিন্ন দ্ৰব্যৰ পৰা খাৰু তৈয়াৰ কৰা হয় সাধাৰণতে ডিজাইনবিহীন ঘূৰণীয়া চেপেটা খাৰুৰ পৰা একাবেকা চাৰিকোণীয়া তিনিকোণীয়া ডিম্বাকৃতিৰ উপৰিও বিভিন্ন বাঁহৰ খটুৱা আকৰ্ষণীয় ডিজাইনৰ খাৰু আজিৰ বজাৰত সহজেই উপলব্ধ হৈ পৰিছে ভাৰতীয় সভ্যতাত বিবাহিত মহিলাই খাৰু বিধানটো বাধ্যতামূলক ভাৰতীয় কইনাৰ প্ৰধান গহনাসমূহৰ ভিতৰত খাৰুৰ স্থান উচ্চ পৰ্যায়ৰ কোনো কোনো সম্প্ৰদায়ত আকৌ খাৰু পিন্ধাৰ ক্ষেত্ৰত বিভিন্ন নিয়ম মানি চলা পৰিলক্ষিত হয় অসম তথা ভাৰতৰ উত্তৰ পূবৰ ৰাজ্যকেইখনৰ জনজাতীয় মহিলাসকলে বিভিন্ন মেটেলৰ খাৰু পিন্ধা পৰিলক্ষিত হয় গামখাৰু বা মুঠি খাৰু অসমীয়া কইনাৰ অলংকাৰত বিশেষভাৱে অন্তৰ্ভুক্ত কৰা হৈছে সোণ বা ৰূপেৰে তৈয়াৰী এই বিশেষ খাৰুবিধ অৱশ্যে সহজলভ্যও নহয় যিকোনো সোণাৰীয়ে এইবিধ গহনা তৈয়াৰ কৰিব নোৱাৰে কলকাতা বা বেংগলৰ মহিলাসকলে সোণৰ খাৰুৰ লগত বগা শংখৰ শাখা আৰু ৰঙা পোৱালমণিৰ খাৰু পৰিধান কৰে বৈবাহিক জীৱনৰ চানেকি হিচাপে খাৰুৰ বিভিন্ন ৰঙৰ অৰ্থ বেলেগ বেলেগ ধৰণৰ যেনে ৰঙা খাৰুৰ অৰ্থ হৈছে উদ্যম বা জীৱনী শক্তি নীলা ৰঙৰ খাৰুৰ অৰ্থ হৈছে জ্ঞান আৰু শান্তি বেগুনীয়া ৰঙৰ খাৰু হৈছে স্বাধীনতাৰ প্ৰতীক সেউজীয়া ৰঙৰ খাৰু হৈছে ভাগ্য বা বৈবাহিক অৱস্থানৰ প্ৰতীক হালধীয়া হৈছে সুখৰ প্ৰতীক কমলা ৰঙৰ খাৰু হৈছে সাফল্যৰ প্ৰতীক বগা ৰঙৰ খাৰু হৈছে আৰম্ভণি ক'লা ৰঙৰ খাৰু হৈছে ক্ষমতাৰ প্ৰতীক ৰূপোৱালী ৰঙৰ খাৰু হৈছে শক্তিৰ প্ৰতীক সোণোৱালী ৰঙৰ খাৰু হৈছে ভাগ্যৰ প্ৰতীক এইখিনি আছিল মোৰ আজিৰ ভিডিঅ'টিৰ বিষয়বস্তু যদি আপোনালোকৰ ভিডিঅ'টি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ যদি নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপুনি পোনপ্ৰথমে পায়
আজিলৈ ইমানেই। নমস্কাৰ।